গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰক অসমীয়া ভাষাৰ স্যাটেলাইট চেনেল হিচাপে উন্নীত কৰিবলৈ দাবী জনাই উত্তৰ পূব দূৰদৰ্শনৰ ব্যক্তিগত প্ৰযোজকসকলে বৃহস্পতিবাৰে দূৰদৰ্শনৰ চৌহদৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী পালন কৰে। লীগ অৱ টিভি প্ৰডিউচাৰ্ছ এছ'চিয়েশ্যনছ অৱ নৰ্থ ইষ্ট ইণ্ডিয়াৰ উদ্যোগত পালন কৰা ধৰ্ণা কাৰ্যসূচীৰ বিষয়ে বৰ্ষীয়ান ছবি নিৰ্মাতা পুলক গগৈয়ে কয়, আজি ইয়াত আমি যে গোট খাইছোঁ আচলতে ভাল লগা নাই, এনেকৈ ধৰ্ণা ধৰিবলৈ বৰ বেয়া কথা, কাৰণ এইটো কাৰণে আমি নিজেও লজ্জিত হওঁ আৰু তেওঁলোকো অলপ লজ্জিত হোৱাটো ভাল। প্ৰত্যেকবাৰে একেটা কথাকে তেওঁলোকে বাৰ বুলি ক'ব লাগে যে কমিশ্যন প্ৰগ্ৰামৰ সময়মতে আপোনালোকে অন্তত ফাণ্ডটো পঠাব, তেওঁলোকে কেতিয়াও নপঠায়, চিধা চিধি কথা। 12 আৰু 14 চনৰ কমিশ্যন প্ৰগ্ৰাম কেতিয়াবা আহিব লাগিছিল, এতিয়ালৈকে তেওঁলোকে মুভেই কৰা নাই, কাৰণ আমাৰ এই কামখিনিৰ লগত 1000 বা 2000 মানুহৰ কথা নাই, 10,000 মান মানুহ ইয়াত জড়িত হৈ আছে আৰু এই ভাতমুঠিৰ কাৰণে বহুত দৰকাৰী কথা, কাৰণ এই মানুহখিনিয়ে অন্য কাম নাজানে, একেবাৰে নাজানে, পলিটিক্স কৰিবও নাজানে, লোহাৰ দোকান খুলিবও নাজানে, মটৰ পাৰ্চৰ দোকান খুলিবও নাজানে, মুৰ্গী বিকিবও নাজানে, KFC দৰে ইত্যাদি একো নাজানে। গতিকে এই মানুহখিনি অকল আৰ্টলাইনতে আছে, যিটো চেক্ৰিফাইচ টু মানে ফৰ দিয়াৰ কালচাৰেল লাইফ আৰু ইয়াৰ জনসাধাৰণৰ যিটো দুখ সুখ মানুহৰ মানৱীয় যিটো দিশ, সেই দিশটো প্ৰকাশ কৰা একমাত্ৰ মাধ্যম আৰু এইখিনিৰ লগত জড়িত এওঁলোক। গতিকে এইখিনি মানুহৰ প্ৰতি যদি তেওঁলোকৰ মানৱীয় দিশটো নাথাকে, প্ৰকাশ নকৰে বা সহায় নকৰে, এটা বেয়া কথা নহয় জানো, বেয়া কথা। গতিকে আমি তেখেতসকল এপিল কৰিছোঁ যাতে সোনকালে আমাৰ কাৰণে কমিশ্যন প্ৰগ্ৰামটো তেওঁলোকে পাৰ কৰি দিব লাগে। আৰু দ্বিতীয়তে গুৱাহাটী দূৰদৰ্শন 24 ঘণ্টা চলাকে DD গুৱাহাটী কৰিবই লাগে, কাৰণ তেতিয়া হ'লেও তেখেতসকলৰ সিফালৰ পৰা তেওঁলোকৰ ৰিলিফ পাব বহুত, আৰু DD গুৱাহাটী হ'লে আমাৰ কামো যথেষ্ট ওলাব, চব মানুহ প্ৰায়খিনি মানুহে জড়িত হৈ থাকিব পাৰিব। প্ৰধানমন্ত্ৰীৰ উত্তৰ পূৰ্বাঞ্চলৰ বাবে থকা বিশেষ ছফ্টৱেৰ পেকেজৰ অধীনত প্ৰতি বছৰে আবণ্টিত হ'ব লগা কমিশ্যন প্ৰগ্ৰামৰ পুঁজি মোকলাই দিয়া, অতি শীঘ্ৰে দূৰদৰ্শনৰ বাবে প্ৰযোজকসকলক এম্পেনেল কৰিবলৈ দাবী জনাই প্ৰযোজকসকলে। প্ৰবীণ চলচ্চিত্ৰ নিৰ্মাতা জন্স মহলিয়াই এই বিষয়ে কয়, আমি ৰিয়েলি বিট্ৰেইড বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট, বিট্ৰেইড এইকাৰণে কৈছোঁ মই প্ৰবঞ্চনাৰ বলি হ'লোঁ, কাৰণ আমাৰ বছৰ বছৰে আহিব লগা যিটো কমিশ্যন প্ৰগ্ৰাম সেইটো 13-14ৰ কাৰণে আজিলৈকে ডিক্লেয়াৰ কৰা নাই, আৰু শুনিছোঁ যে বাজেটতেই ধৰা নাই বুলি এইবাৰ, যিটো নেকি আমাক প্ৰাইম মিনিষ্টাৰ স্পেচিয়েল পেকেজ বুলি দিছিল নৰ্থ ইষ্টৰ ডেভেলপমেণ্টৰ কাৰণে, নৰ্থ ইষ্টৰ শিল্পৰ ডেভেলপমেণ্টৰ কাৰণে, সেই বস্তুটো আজিলৈকে ডিক্লেয়াৰ কৰা নাই। এতিয়া জুন মাহ পালেহি, প্ৰচেছটো বৰ দীঘল, গতিকে এইখিনি কৰোঁতে কৰোঁতে এইটো বছৰ যাব, অহা বছৰ মাৰ্চ পাৰ হ'ব, এনেকৈ আমি সঁচাই বিট্ৰেইড হৈ আছোঁ, প্ৰবঞ্চিত হৈ আছোঁ অসমৰ হয় প্ৰবঞ্চনা বুলি হৈ আছোঁ অসমৰ যিবোৰ প্ৰডিউচাৰ আছে। গতিকে আমি ডিমাণ্ড কৰিছোঁ, আমাৰতো চাইলেণ্ট ডিমাণ্ড, আজি ইয়াৰ পিছত ডিমাণ্ড বাঢ়ি গৈ থাকিব আমাৰ, সেইটো আমি আৰু বেছি ভিগৰাছলি আমি ডিমাণ্ড কৰিম বা ধৰ্ণা দিম। দূৰদৰ্শনৰ অনিয়মৰ বিষয়ে প্ৰযোজক সন্থাটোৱে এখনি স্মাৰক পত্ৰ প্ৰেৰণ কৰে দূৰদৰ্শনৰ অতিৰিক্ত সঞ্চালক প্ৰধানলৈ। উত্তৰ পূবৰ প্ৰযোজকসকলক দূৰদৰ্শনে প্ৰবঞ্চনা কৰি আহিছে বুলি উল্লেখ কৰি প্ৰযোজিকা লভিতা মাৰাঙে কয়, যেতিয়ালৈকে প্ৰটেষ্ট নকৰে ভাবে যে চবে খাই বৈ শুই আছে, তুমি পেটতে গামোচা বান্ধি শুয়ে থাকা, কিন্তু দে থিং ইউ ন' ওপৰতে তোমালোকে কাৰপশ্যন কাৰৰ চলি থাকে, কিন্তু দেট ইউ ন' মিয়েগাৰ অলপমান মানে ক্ৰিয়েটিভ কামত বা মানুহ এডুকেটিভ পাৰ্পাছ বা ইনফৰমেশ্যন যিখিনি থ্ৰু দূৰদৰ্শন হয় দে আৰ লিষ্ট বদাৰ এবাউট দেট, চ' উই কিপ চাইলেণ্ট, কিন্তু চাইলেঞ্চৰো এটা লিমিট থাকে, চ' দিছ ইজ আউটবাৰ্ষ্ট, ইউ ন' আউটবাৰ্ষ্ট নহয়, ইটছ আ চিম্পল এটা কি বুলি ৰেঙনি ৱাৰ্ণিং টাইপ প্ৰটেষ্ট। 2012 চনৰ পৰা 2017 চনলৈ কেন্দ্ৰীয় চৰকাৰে এই শিতানৰ ধন আবণ্টন দিয়াৰ প্ৰস্তাৱ লৈছে যদিও আবণ্টিত ধনখিনি মোকলাই দিয়া নাই। অতি শীঘ্ৰে এই শিতানৰ ধনসমূহ চৰকাৰে নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে মোকলাই দিব বুলি আশা প্ৰকাশ কৰে প্ৰযোজকসকলে। ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।